নমস্কাৰ এতিয়াৰ পৰা আপোনালোকে যে ড্ৰাইভিং লাইসেন্স বনাব বিচাৰে আপোনাৰ যে ড্ৰাইভিং লাইসেন্স নাই আপোনালোকে ড্ৰাইভিং লাইসেন্সখন বহুত দৰকাৰ হৈছে তেতিয়াহলে আপোনালোকৰ কোনো ধৰণৰ প্ৰবলেমৰ সৃষ্টি নহয় আপোনালোকে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা নহয় এতিয়াৰ পৰা কাৰণ আপোনালোকে এতিয়াৰ পৰা ডিটি অফিচলে যাব নালাগে এতিয়া ঘৰত বহি আপুনি আপোনাৰ মোবাইলটো জৰিয়তে আপোনালোকে ড্ৰাইভিং লাইসেন্স লাভ কৰিবলৈ সক্ষম হ'ব আপুনি ঘৰত বহি এপ্লাই কৰিব লাগিব ঘৰত বহি এক্সাম দিব লাগিব আৰু ঘৰতেই আপোনালোকে থাকি আপুনি ড্ৰাইভিং লাইসেন্স লাভ কৰিবলৈ সক্ষম হ'ব আপোনালোকৰ সম্পূৰ্ণ প্ৰচেছ এই ভিডিঅ'ৰ জৰিয়তে আমি দেখুওৱা হ'ব আপোনালোকে সেই ভিডিঅ'টো মনোযোগে সেইকলে চাব লাগিব তেতিয়া সকলোখিনি কথা আপোনালোকে ক্লিয়াৰ হ'ব আৰু আপোনালোকে ঘৰৰ পৰাই আপোনালোকে ড্ৰাইভিং লাইসেন্সখন লাভ কৰিবলৈ সক্ষম হ'ব আৰু বন্ধুসকল ড্ৰাইভিং লাইসেন্সখনেই নহয় আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এটা এপ মুকলি কৰিছে বন্ধুসকল ড্ৰাইভিং লাইসেন্সৰ লগতে ফিটনেছ সাৰ্টিফিকেট বন্ধুসকল যিখন ফিটনেছ সাৰ্টিফিকেট লাগে বন্ধুসকল এই সাৰ্টিফিকেটখনৰ বাবেও আপোনালোকে কোনো ধৰণৰ অফিচলৈ যাব নালাগে আপোনালোকে ঘৰৰ পৰা সেই ফিটনেছ সাৰ্টিফিকেটখন বনাব পাৰিব কেনেকৈ বনাব পাৰিব ড্ৰাইভিং লাইসেন্স আৰু ফিটনেছ সাৰ্টিফিকেট ঘৰৰ পৰাই কেনেদৰে আপোনালোকে লাভ কৰিব আৰু ঘৰৰ পৰাই কেনেদৰে এক্সাম দিব লাগিব সকলোখিনি কথা ক'বলৈ এই ভিডিঅ'টো আমি চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো মনোযোগে সেইকলে চাই দিব কিন্তু আপোনালোকে যদি সেইকলে নাচায় কথাখিনি বুজি নাপাব আপোনালোকে মনোযোগে সেইকলে চাই থাকিব সকলোখিনি আমি এই ভিডিঅ'ৰ জৰিয়তে দেখাবলৈ চেষ্টা কৰিম আপুনি যদি চাই ভাল পায় প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰি দিব প্ৰথমতে আপোনালোকক এইখিনি দেখাই লৈছোঁ তাৰপিছত আপোনালোকৰ ৱেবছাইট আৰু আপোনালোকক যিটো এপ মুকলি কৰিছে আজি সেই এপটো আপোনালোকে প্লে ষ্ট'ৰৰ পৰা কেনেদৰে ডাউনলোড কৰিব পাৰিব সবিশেষ সকলোখিনি আপোনালোক দেখাই দিম আপোনালোকে কেনেদৰে এপ্লাই কৰিব পাৰিব আপোনাৰ মোবাইলটোৰ পৰাই সকলোখিনি আপোনালোকক ক'বলৈ চেষ্টা কৰিম প্ৰথমতে আপোনালোক এইখিনি দেখাই লৈছোঁ ইয়াতে উল্লেখ কৰিছে আপোনালোকক এতিয়াৰ পৰা লাৰ্ণাৰ্ছ লাইসেন্স ল'বলৈ দ্বিতীয় কাৰ্যালয়লৈ যোৱাৰ প্ৰয়োজন নাই আপোনালোকে দ্বিতীয় কাৰ্যালয়লৈ যাবলৈ প্ৰয়োজন নাই আপোনালোকে লাইসেন্সৰ বাবে ঘৰৰ পৰাই এপ্লাই কৰিব পাৰিব ঘৰৰ পৰাই পৰীক্ষা দিব পাৰিব আৰু ঘৰৰ পৰাই আপোনালোকে ঘৰতে বহি ডাউনলোড কৰি ল'ব পাৰিব সেই লাইসেন্সখন আপোনালোকৰ সবিশেষ সকলোখিনি এই ভিডিঅ'ৰ জৰিয়তে আমি দেখাই থাকিম আৰু ইয়াতে উল্লেখ কৰিছে ঘৰৰ পৰাই লাভ কৰিব পাৰিব ড্ৰাইভিং লাইসেন্স আপোনালোকে ঘৰত বহি ঘৰৰ পৰাই লাভ কৰিব পাৰিব যিটো আপোনালোকে মোবাইলৰ পৰা প্ৰিণ্ট কৰি ল'ব পাৰিব ড্ৰাইভিং লাইসেন্সখন লাইসেন্সৰ বাবে প্ৰয়োজনীয় পৰীক্ষাও ঘৰৰ পৰাই দিব পাৰিব আপোনালোকৰ লাইসেন্সৰ বাবে যি পৰীক্ষা পতা হয় যি পৰীক্ষা আপোনালোকে দ্বিতীয় অফিচত গৈ দিবগৈ লাগে সেই পৰীক্ষা এতিয়াৰ পৰা আপোনালোকে ঘৰৰ পৰাই দিব পাৰিব আৰু ঘৰৰ পৰাই আপোনালোকে সকলোখিনি কৰিব পাৰিব বুলি উল্লেখ কৰিছে লাইসেন্সৰ বাবে প্ৰয়োজনীয় পৰীক্ষা ঘৰৰ পৰাই দিব পাৰিব নিজৰ ঘৰত এই লাইসেন্স প্ৰিণ্ট কৰি ল'ব পাৰিব মই কৈছোঁ বন্ধুসকল আপোনালোকে গম পাইছে ইয়াতো উল্লেখ কৰিছে নিজৰ ঘৰৰ পৰাই আপোনালোকে প্ৰিণ্ট কৰি ল'ব পাৰিব লাইসেন্সখন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই ব্যৱস্থাৰ শুভাৰম্ভ কৰিলে এই ব্যৱস্থা মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেই শুভাৰম্ভ কৰিছে আৰু নিজেই তেওঁলোকে এটা এপ্লিকেশ্যন মুকলি কৰিছে সেই এপ্লিকেশ্যনটো আপোনালোকক সবিশেষ সকলোখিনি দেখাম আপোনালোকৰ ৱেবছাইটতো সবিশেষ সকলোখিনি দেখাম আপোনালোকে ভিডিঅ'টো মনোযোগে শেষলৈ চাই থাকিব তেতিয়া সকলোখিনি কথা ধৰিব পাৰিব একেদৰে ফিটনেছ সাৰ্টিফিকেটৰ বাবেও ঘৰৰ পৰাই আবেদন কৰিব পাৰিব আপোনালোকৰ যদি ফিটনেছ সাৰ্টিফিকেটখনো আপোনালোকৰ প্ৰয়োজন হৈছে ফিটনেছ সাৰ্টিফিকেটখনো আপোনালোকে এতিয়াৰ পৰা ঘৰৰ পৰা আবেদন কৰিব পাৰিব সেই কথাও উল্লেখ কৰিছে আৰু সেইবাবে তেওঁলোকে এপ্লিকেশ্যনো মুকলি কৰিছে সেই এপ্লিকেশ্যনটোৰ জৰিয়তে আপোনালোকে ফিটনেছ সাৰ্টিফিকেটখনৰ বাবে এপ্লাই কৰিব পাৰিব আৰু এটা কথা ইয়াতে উল্লেখ কৰিছে আপোনালোকে যিকোনো জিলা পৰিবহণ কাৰ্যালয়ত ফিটনেছ সাৰ্টিফিকেটৰ নৱীকৰণ হ'ব আপোনালোকে এতিয়াৰ পৰা যিকোনো জিলাতে পৰিবহণ বিষয়া কাৰ্যালয়ত ফিটনেছ সাৰ্টিফিকেট নৱীকৰণ কৰিব পাৰিব ৰিনিউৱেল আপোনালোকে কৰিব পাৰিব আপোনালোকে ৰিনিউ কৰিব পাৰিব আপুনি অসমৰ যিকোনো ডিষ্ট্ৰিক্টতে নাযাওক কিয় আপোনালোকে যিকোনো এখন ডিষ্ট্ৰিক্টত কৰিলেই হ'ল আপোনালোকে পাৰি যাব বা আপুনি যোৰহাটত কৰিম বুলি যোৰহাটত কৰিব পাৰিব মাজুলীত কৰিম বুলি মাজুলীত কৰিব পাৰিব তেনেদৰে আপোনালোকে গুৱাহাটীত কৰিম বুলি গুৱাহাটীতো কৰিব পাৰিব আপোনালোকে এতিয়াৰ পৰা সকলো জিলাতে আপোনালোকে ইয়াৰ বাবে ৰিনিউৱেল কৰিব পাৰিব লাইসেন্স লাভ কৰিবলৈ পৰিবহন.gov.in লগ ইন কৰি আপোনালোকে কৰিব লাগিব আপোনালোকে এই ৱেবছাইটলৈ যাব লাগিব আৰু এই ৱেবছাইটটোত গৈ পেলাই আপোনালোকে লগ ইন কৰি পেলাই এপ্লাই কৰিব লাগিব মই এই ৱেবছাইটলৈ আপোনালোকক লৈ যাম আপোনালোকে সবিশেষ কথাখিনি গম পাব এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে চাই থাকক মনোযোগে প্ৰথমতে আপোনালোকে এইখিনি দেখাই লৈছোঁ আপোনালোকে এই ৱেবছাইটলৈ গৈ পেলাই লগ ইন কৰাৰ পিছত ইয়াতে উল্লেখ কৰিছে তাৰপিছত আধাৰ নম্বৰ সৈতে অনলাইন আবেদন কৰিব লাগিব আপোনালোকে যেতিয়া লগ ইন কৰিব লগ ইন কৰাৰ পিছত আধাৰ নম্বৰৰ সৈতে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব তেতিয়া আপোনালোকে অনলাইন আবেদন কৰাৰ পিছতে আপোনালোকে আপোনাৰ লাৰ্ণাৰ লাভ কৰিবলৈ সক্ষম হ'ব তাৰপিছত আপুনি ড্ৰাইভিং লাইসেন্স লাভ কৰিবলৈ সক্ষম হ'ব আপোনালোকক এতিয়া এই ৱেবছাইটলৈ লৈ গৈ পেলাই মই আপোনালোকক সবিশেষখিনি দেখাই দিছোঁ তাৰপিছত আপোনালোকক এপটো কি আপোনালোকে এপটো কেনেদৰে ডাউনলোড কৰিব পাৰিব সেইটো দেখাই দিম আপোনালোকে প্ৰথমে এতিয়া ৱেবছাইটলৈ যাওক আৰু চাওক আপোনালোকে মোবাইলতে এটা ব্ৰাউজাৰ অপেন কৰি লৈ পেলাই আপোনালোকে পৰিবহন.gov.in বুলি আপোনালোকে মোবাইলটো চাৰ্চ কৰি দিব মই এই পেজটো লিংকটো বা আপোনালোকক ডেছক্ৰিপশ্যনত দি থ'ম ডেছক্ৰিপশ্যনৰ পৰা আপোনালোকে ক্লিক কৰি পেলাই পেজটোলৈ আহিব পাৰিব মই প্ৰথমতে এনেদৰে চাৰ্চ কৰি দিছোঁ চাওক আপোনালোকে এনেদৰে চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকে পৰিবহনৰ যিটো আপোনাৰ যিটো অফিচিয়েল পেজ আছে সেই অফিচিয়েল পেজটোলৈ আপোনালোকে গুচি আহিব যিটো আপোনালোকৰ পৰিবহন.gov.in বুলি আপোনালোকে চাৰ্চ কৰি দিব ইণ্ডিয়া গভৰ্ণমেণ্টৰ যিটো আপোনালোকৰ মিনিষ্ট্ৰি অফ ৰোড ট্ৰান্সপৰ্টৰ যিটো অফিচিয়েল পেজ আছে আপোনালোকে ৱেবছাইটটোৰ জৰিয়তে গুচি আহিব পাৰিব ইয়াত
ইয়াত দেখা পাইছে পৰিবহণ সেৱা এটা গভট অফ ইণ্ডিয়া গভট অফ ইণ্ডিয়াৰ হয় বন্ধুসকল সকলো ৰাজ্যৰ মানুহে এই ৱেবছাইটলৈ আহি আবেদন কৰিব পাৰে ইয়াতে ডিষ্ট্ৰিক্ট সিলেক্ট কৰিব লাগে ইয়াত আপোনালোকে গুচি আহিলে এই পেজটোলৈ আহিলে আপোনালোকে ইয়াৰ পৰা আবেদন কৰিব পাৰিব মই কেনেদৰে আহিব লাগে আপোনালোকক আজি এই প্ৰচেছটোৱে দেখাই দিলোঁ যদি আপোনালোকক লাগে কেনেদৰে এপ্লাই কৰিব লাগে সম্পূৰ্ণ প্ৰচেছটো যদি আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে জনাব মই নেক্সট ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণ প্ৰচেছটো এপ্লাই কৰা প্ৰচেছটো অনলাইন এক্সাম দিয়া প্ৰচেছটো কেনেদৰে আপোনালোকে দিব লাগিব কেনেদৰে আবেদন কৰিব লাগিব কি কি ডকুমেণ্ট লাগিব কি কি ডকুমেণ্ট আপলোড দিব লাগিব সকলোখিনি আপোনালোকক দেখাই দিম আপোনালোকে কমেণ্ট কৰি জনাব যদি আপোনালোকক এপ্লাই কৰা প্ৰচেছটো লাগে ইয়াত আপোনালোকে চাব পাৰে গোটেইখিনি ধুনীয়াকৈ আছে আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰি সকলোখিনি চাব পাৰিব আপোনালোকে চাব পাৰে যদি নিজেই পাৰে আপোনালোকে নিজেই কৰিব চেষ্টা কৰিব যদি নোৱাৰে কমেণ্ট কৰি জনাব আৰু বন্ধুসকল এতিয়া হওক আপোনালোকক যিটো এপ মুকলি কৰিছে সেই এপটো আপোনালোকক দেখাই দিছোঁ আপোনালোকে মনোযোগেৰে চাই লওক আপোনালোকে সেই এপ্লিকেশ্যনটোৰ বাবে সেই এপটোৰ বাবে আপোনালোকে যদি এপটোৰ জৰিয়তে কৰিব বিচাৰে আপোনালোকে ফিটনেছ চাৰ্টিফিকেটখন যদি এপটোৰ জৰিয়তে বনাব বিচাৰে তেতিয়াহ'লে আপোনালোকে প্লে ষ্ট'ৰলৈ আহিব লাগিব প্লে ষ্ট'ৰলৈ আহি পেলাই আপোনালোকে চাৰ্চ বাৰত চাৰ্চ কৰি দিব এম পৰিবহণ বুলি এম পৰিবহণ বুলি আপোনালোকে চাৰ্চ কৰি দিব আৰু এম পৰিবহণ বুলি চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এই এপ্লিকেশ্যনটো মুকলি হৈ যাব দেখা পাইছে এম পৰিবহণ এই এপ্লিকেশ্যনটো আপোনালোকে ইয়াৰে ইনষ্টল বুলি এনেদৰে ওলাব আৰু ইনষ্টল অপশ্যনত আপোনালোকে ক্লিক কৰি দিব ইনষ্টল কৰি ল'ব পাৰিব এনেদৰে আপোনালোকে ইনষ্টল কৰি লোৱাৰ পিছত আপোনালোকে ইয়াতে কেনেদৰে কি হ'ব সকলোখিনি ইয়াত উল্লেখ কৰি থোৱা আছে আপোনালোকে চাব পাৰে ইয়াত আপোনালোকে ক্লিক কৰি পেলাই কি পাব আপোনালোকে এপ্লিকেশ্যনটো যেতিয়া ইনষ্টল কৰিব ইনষ্টল হোৱাৰ পিছত অপেন কৰাৰ পিছত আপোনালোকে কি ইয়াত পাব কি সুবিধা পাব সকলোখিনি ইয়াতে উল্লেখ কৰি থৈছে আপোনালোকে চাব পাৰে আপোনালোকে এনেদৰে এই এপটো ইনষ্টল কৰিব পাৰে আপোনালোকে যদি বিচাৰে বোলে এই এপটোৰ ভিতৰত কি আছে বা এই এপটোৰ জৰিয়তে কেনেদৰে আপোনালোকে আমি যদি ভিডিঅ' বিচাৰে আপোনালোকে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব মই আপোনালোকক ভিডিঅ' দিবলৈ চেষ্টা কৰিম আপোনালোকক এতিয়া মই দেখাই নিদিওঁ যিহেতু এতিয়া দেখাই দিবলৈ হ'লে বন্ধুসকল ভিডিঅ'টো বহুত দীঘলৈ গুচি যাব সেইবাবে আপোনালোকক মই এতিয়া থুলমূলকৈ সকলোখিনি দেখাই দিছোঁ আপোনালোকক ৱেবছাইটটো লৈ গৈ দেখাইছোঁ ৱেবছাইটটোত কি আছে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে কথাখিনি জানিব পাৰে